কবিতাৰ শিৰোনামা সপোন। কথা গুণমণি বৰা, আবৃত্তি গুণমণি বৰা, সংগীত ব্যৱস্থাপনা বেদান্ত মাধৱ বৰদলৈ, ভিডিঅ' ব্যৱস্থাপনা নয়নজ্যোতি দাস। সপোন মোৰ অস্তিত্ববিহীন জীৱনৰ তুমি এক ৰঙীন সপোন। দেখিছিলোঁ এটি সপোন তোমাৰে নামত। য'ত এটি সন্ধিয়া পাৰ কৰিছিলোঁ তুমি আৰু মই বহি এজোপা বৃক্ষৰ তলত। হাতে হাত ধৰি আগুৱাইছিলোঁ একেলগে জীৱনৰ বাটত। জংকী আৰু পানৈৰ দৰে লিখা থাকিব আমাৰ প্ৰেমৰ কথা ইতিহাসৰ পাতত। কংক্ৰিটৰ মহানগৰীত সেই সন্ধিয়াটোৰ সময়বোৰ তাইৰ সতে কেনি গ'ল বাগৰি গমকে নাপালোঁ। কিনকিনীয়া বৰষুণ মোৰ হাতৰ মুঠিত তাইৰ হাত। সৌ দূৰত থকা পাহাৰৰ বুকুত অস্ত যোৱা সূৰ্যৰ এক মনোৰম দৃশ্য কেতিয়াও পাহৰিব নোৱাৰোঁ। অচিন চিনাকি পৰাই হ'বলৈ আগবাঢ়িছোঁ জীৱনৰ লগৰী। ভগৱান আল্লায়ো যেন কৰক আশীৰ্বাদ, হওঁ আমি জনমৰ লগৰী।